রোগ তু আয় আয় বখুমতী তুমি তুমি এতিয়াও দ্বিখণ্ডিত হোৱা নাই কিয় যিদিনা ৰাক্ষসে ৰাৱণে হৰাইছিল জানকী মাতৃকে সেইদিনা তই প্রচন্ড বেগেৰে জ্বলে উঠিছিলে কিন্তু আজি কিয় ৰাজ্য ধন পৰিহৰে ত্যাগ কৰি স্নেহৰ উৰ্মিলাকে ৰাজকাৰেঙত তোমাৰ বাবে মেৰিয়াই লৈছিলো দাদা শৰীৰত বাকলি বখন বনৰ মাজত জানকী মাতৃয়ে সুধিব যেতিয়া মোক স্নেহৰ লক্ষ্মণ হিংসাচন্তে পৰিপূৰ্ণ বনৰ মাজত মই কলৈ যাম মই কি কৰিম তেতিয়া কি বুলি উত্তৰ দিমে নিশ্চয় লক্ষ্মণে নাই মই আৰু বিচলিত হলে নহব জ্যেষ্ঠ দাদা পিতৃতুল্য মোৰ তেওঁৰ আদেশ মই পালিবই লাগিব যাওঁ ত্যাগ কৰি হৃদয়ৰ সকলো মমতা এৰি থৈ আহো জানকী মাতৃকে অৰণ্যৰ মাজত প্ৰকৃতিৰ মনোমোহা এই নান্দনিক দৃশ্য চাই মন মোৰ আজি অতিকৈ ব্যাকুল কুকিলৰ সুমধুৰ কণ্ঠস্বৰে মন প্ৰাণ হৰি নিব খুজিছে আৰু এই বনৰীয়া ফুলবিলাকে হালি জালি নিজৰ মনৰ ভাৱ কৰিছে প্ৰকাশ হে ভগৱান তোমাৰ যে কি অপূৰ্ব সৃষ্টি প্ৰভু জানকী স্বৰূপা জানকী মাতৃ কোৱা নাই কাহানি মিছা কথা কৰা নাই কাহানি মিছা অভিনয় কিন্তু আজি হে ভগৱান কিদৰে প্ৰকাশ কৰোঁ আজি মাতৃৰ আগতে এনে নিদাৰুণ সত্য দেৱী জানকী কোন লক্ষ্মণ ঠাকুৰ লক্ষ্মণে হোৱা গ্ৰহণ কৰা দেৱী উঠা লক্ষ্মণ চোৱাচোন কেনেনো সুন্দৰ আমাৰ এই ৰাজ উপবন নালাগেনে বাৰু মনত আনন্দ ইয়াত বিচৰণ কৰি সঁচাকৈ দেৱী সঁচাকৈ সুন্দৰ এই ৰাজ উপবন কিন্তু দেৱী ইয়াতকৈ সুন্দৰ মহৰ্ষি বাল্মীকি তপোবন লক্ষ্মণ দেৱী হঠাৎ ক'লা যে তুমি বাল্মীকিৰ তপোবনৰ কথা নুবুজিলো লক্ষ্মণ দেৱী লক্ষ্মণ দাদাই আদেশিছে তোমাক বাল্মীকি পুণ্য তপোবন কৰা দৰ্শনৰ ক্ষেত্ৰত কি ক'লা লক্ষ্মণ দাদাই আদেশ দিছে তোমাক দেৱী মোক বাল্মীকিৰ পুণ্য তপোবন দৰ্শন কৰাবৰ হেতু জানা লক্ষ্মণ আজি মোৰ বাও বাহু বাও চক্ষু লৰিছিল সঘনে ভাবিছিলো কিবা অমংগলৰ চিন এয়া কিন্তু লক্ষ্মণ এতিয়া আশ্বস্ত হলো ভবাই নাছিলো মোৰ জীৱনলৈ যে অনাকাংক্ষিতভাৱে এনে সৌভাগ্য আহিব এদিন
তেন্তে দেৱী লক্ষ্মণ বিলম্ব নকৰি যাওঁ আমি বাল্মীকি তপোবনৰ দিশে ব'লা লক্ষ্মণ দেৱী সদূৰত যে দেখিছো শ্যাম ক্ষেত্ৰ তৰুলতাৰ মাজেৰে ধীৰেৰে নামি আহিছে লাস্য ভংগীমাৰে এধাৰি স্ফটিকৰ নিৰ্মল ধাৰা হেয়াই নেকি বাৰু তমসা তটিনী আৰু তাৰেই তীৰত হেয়াই নেকি বাৰু বাল্মীকিৰ পুণ্য তপোবন হয় দেৱী হেয়াই বাল্মীকিৰ পুণ্য তপোবন বিৰাজ কৰিছে সুখ শান্তি স্বৰ্গতকৈ অধিক লক্ষ্মণ কি হৈছে তোমাৰ পূৰ্ণিমাৰ চন্দ্ৰহেন মুখনি তোমাৰ কিয় দেখো আউখীৰ দৰে কিয় দেখো তোমাৰ চকুত লুটমাৰ ক্ষুদ্ৰ কণা নাই দেৱী মোৰ একো নহয়
ব'লা আমি আগবাঢ়ি যাওঁ নহয় লক্ষ্মণ মিছা নামাতিবা নিদিবা কষ্ট আৰু তোমাৰ মাতৃক কিয় আছে তোমাৰ এনেকুৱা অৱস্থা কোৱা লক্ষ্মণ তুমি মৌন হৈ আছা কিয় কোৱা লক্ষ্মণ কোৱা কি হৈছে তোমাৰ মোৰ একো হোৱা নাই মাতৃ লক্ষ্মণ কোৱা কি হৈছে তোমাৰ মোৰ একো হোৱা নাই কোৱা মাতৃ লক্ষ্মণ কোৱা কি হৈছে তোমাৰ নাই মোৰ একো হোৱা নাই তেন্তে তুমি আঁতৰি গৈছা কিয় লক্ষ্মণ কোৱা কি হৈছে তোমাৰ মোৰ একো হোৱা নাই দেৱী তেনেহলে তুমি কান্দিছা কিয় লক্ষ্মণ কোৱা মোৰ স্নেহৰ লক্ষ্মণ দশৰথী শ্ৰীৰামৰ অনুজ মিছা নামাতিবা নিদিবা কষ্ট আৰু জানকী মাতৃক তোমাৰ দেখিলে লুটক তোমাৰ চকুত নোৱাৰো যে থাকিব স্থিৰ হৈ কোৱা লক্ষ্মণ কোৱা কি হৈছে তোমাৰ মোৰ একো হোৱা নাই মাতৃ নহয় লক্ষ্মণ কোৱা কি হৈছে তোমাৰ মোৰ একো হোৱা নাই মাতৃ কোৱা লক্ষ্মণ কোৱা কি হৈছে তোমাৰ মোৰ একো হোৱা নাই মাতৃ লক্ষ্মণ কোৱা কি হৈছে তোমাৰ মোৰ একো হোৱা নাই দেৱী মোৰেই হ'ব কোৱা লক্ষ্মণ কি হৈছে তোমাৰ সেই চন্দ্ৰ সূৰ্যদী নক্ষত্ৰ মণ্ডলী কিদৰে চাই আছে এনে নিদাৰুণ দৃশ্য সেই বৰ্জবাণী বৰ্জ আঘাতে লক্ষ্মণক শেষ কৰি দিয়া নাই কিয় অযোধ্যা নথকা দেখি আজি এৰি যাব লাগে আজি অৰণ্যৰ মাজত এৰি যাব লাগে আজি এই অৰণ্যৰ মাজত কিন্তু কাক লক্ষ্মণ কোৱা কাক এৰি যাব লাগে কোৱা লক্ষ্মণ কোৱা কাক এৰি যাব লাগে মাতৃ স্বৰূপা মোৰ আৰাধ্য দেৱী কোৱা লক্ষ্মণ কাক এৰি যাব লাগে অৰণ্যৰ মাজত কোৱা লক্ষ্মণ কোৱা কাক এৰি যাব লাগে কোৱা লক্ষ্মণ কোৱা কাক এৰি যাব লাগে অৰণ্যৰ মাজত যত মানে মোক দিয়া সন্তাপে মোৰ দহিছে হৃদয় কিদৰে বুজাম তোমাক পিতৃতুল্য দাদা শ্ৰীৰাম চন্দ্ৰ আদেশে মই কৰিছো পালন যোৱা লক্ষ্মণ মনোবেদনা বুজিছো তোমাৰ কবাগৈ ৰামক জনাইছো প্ৰণাম দাসীয়ে তেওঁৰ চৰণত জন্মে জন্মে যেন ৰাম হেন স্বামী পাওঁ কিন্তু সীতা হেন জনম মই কদাপি নাপাওঁ কিন্তু লক্ষ্মণ দেৱী বনৰীয়া জীৱ জন্তুৰে পৰিপূৰ্ণ এই অৰণ্যৰ মাজত মই কলৈ যাম লক্ষ্মণ মই ক'ত থাকিম লক্ষ্মণ মই কলৈ যাম লক্ষ্মণ মই ক'ত থাকিম লক্ষ্মণ মই কলৈ যাম
দেৱী ভাগ্যৰ লিখন সহ্য কৰিলে ভগৱানে তোমাক কৰিব সহায় সেইবাবে দেৱী ক্ষমা কৰিবা মোক যোৱা লক্ষ্মণ যোৱা মোৰ স্নেহৰ লক্ষ্মণ দেৱী তোমাৰ দৰে দেৱৰ যেন মই জন্মে জন্মান্তৰে পাওঁ যদিহে অবাগীৰ আশীৰ্বাদ ফলিয়াই তেনেহ'লে প্ৰাণ ভৰি মই দিছো আশীৰ্বাদ ধৰ্মজয়ী হোৱা চিৰকাল দেৱী তোমাক শেষ সেৱা নিবেদিলো তোমাক আশীৰ্বাদ কৰা দেৱী যত আছে অপৰাধ ক্ষমা কৰিবা মোক দেৱী কোন তুমি দিয়া মোক তোমাৰ সত্য পৰিচয় চিৰ অনাথিনী শ্ৰীৰামৰ পত্নী মই জনক নন্দিনী সীতা উঠা কিন্তু কোন আপুনি দিলেহি সান্তনা মোক এই সংকট কালত দিয়ক মোৰ আপোনাৰ সত্য পৰিচয় বাল্মীকি বুলি আমাক জানে সৰ্বজনে জ্ঞান অন্বেষণে আমাৰ জীৱন সাধনা থাকো আমি অৰণ্যৰ মাজত হে ঋষি শ্ৰেষ্ঠ সীতাময় জনম দুখুনি নেদেখিলো মাতৃ কেনেকুৱা পিতামোৰ ৰাজৰ্ষি জনক ৰঘুবংশৰ শিৰোমণি ৰামচন্দ্ৰৰ পত্নী মই মোৰ বাবে ধ্বংস হ'ল স্বৰ্ণ লংকাপুৰী তাৰা বন্ধু ধৰি হ'ল পতিহীনা আজি মিছা অপবাদ শুনি অযোধ্যাবাসীৰ নিস্বামীয়ে মোৰ দিলে বিসৰ্জন নকৰিবা বেজাৰ তুমি বিধিৰ বিধানিতো নহয় খণ্ডন বলা তুমি আমাৰ আশ্ৰমে সুদূৰত যে দেখিছাহো শ্যাম ক্ষেত্ৰ সেয়াই আমাৰ তপোবন নিজ তনয়াৰ দৰে তোমাক কৰিম পালন বলাই আশ্ৰম পবিত্ৰ হওক আজি তোমাৰ চৰণ স্পৰ্শই জীৱনৰ আটাইতকৈ কৰুণ দিনটোত আজি মোৰ মনত
লাগিছে আনন্দ ঋষি শ্ৰেষ্ঠ বাল্মীকিক পালো মই পিতৃস্বৰূপে হে পিতা অভাগিনীৰ আশীৰ্বাদ কৰিবা গ্ৰহণ সৌভাগ্যবতী ভৱ উঠাই বলা এতিয়া যাত্ৰা কৰো আমি আশ্ৰমৰ দিশে বলক পিতা